Hello everyone, welcome back to my channel. Monotoneta video lo apnan ko hokol ke swagatam janaisu. Aru aji video to arambho korisu rati por pora. Eya moi kabeli botor ghogoni banaisu aru roti banaisu. Aji roti ke khau keteba bhato solede amar. Aji roti banaisu. Prothomote jiu khuai lalu taik pithaguri khuau rati por. Keteba serlexu khuau orla borli koi khuau nahole tai eto eta khae tai আমনি লাগে যে টেস্ট না পায় হেতু কারণে তাইক প্রথমতে খুয়াই লও তারপরে আমি এয়া খাবলৈ লৈছো এয়া মানজনৰ কাৰণে ৰুটি থৈ দিছো খাবলৈ কাৰণে তাৰপিছত এয়া আমাৰ জিউ খেলি আছে আইটা গৰমত এনেকে বিছনাৰ সাইডতে এনেকে আছে তাতে থিয় হৈ ভাল পায় তালেকে যায় আৰু বিছনা দিলে মানে সিধা আৰু আজিকালি এখন হাত এই দেখাই মানে এনেকে পাৰি সোসোৱা এনেকে বলে বা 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 বুলি কলে বৰ ভাল পায় আৰু থিয় হৈছে তাৰপিছত তাই এখন সময় এনেকে আইতাকৰ লগতে থাকে ৰাতিপুৱা শুই উঠি তাৰপিছত মই কামখিনি কৰি ল'ব পাৰোঁ আৰু গা চা ধুই মেলি সেয়াই আৰু তাৰপিছত তাই গা ধুৱাব লাগিব 11টা আৰু 12টামান ভিতৰতে তাইক গা ধুৱাই দিওঁ আৰু তাৰপিছত সেয়া গা ধুৱাবলৈ টাইম হৈছে গা ধোৱাৰ আগতে আইতাকে অলপ মালিচ কৰিছে তাইক বতৰটো ভাল হৈছে অকণমান ৰ'দ দিছে নহ'লে একেবাৰে বহুত ঠাণ্ডা হ'লেও তাইক মালিচ কৰিবলৈ দিগদাৰ হয় অলপ ঠাণ্ডা লাগে সেইটো কাৰণে জিউৱে মই মেখেলা চাদৰ পিন্ধিলে এনেকৈ খুব চাই কি পিন্ধিছে বুলি সদায় নিপিন্ধো যে সেইটো কাৰণে চাইছে আৰু আৰু নতুন চোলা পিন্ধিলে মানে তাই গম পায় আৰু ক'ৰবাত যাম এনেকৈ ফেলে আমাৰ জিউৱেও নমো নমো কৰিব ন জিউ নমো নমো কৈ দিয়া নমো নমো কৈ দিয়া তুমি নমো মোক ভালে ৰাখিবা দে নমো নমো কোৱা এই আমাৰ জিউ প্ৰথম কাতি বিহু হয় নে জিউ আৰু আজি হৈছে কাতি বিহু বোলো ভিডিঅ' এটা কৰোঁ কালি আছিলে লক্ষী পূজা এইবাৰ আকৌ লক্ষী পূজা দুদিন পৰিছে নহয় কালি আৰু আজি আমি কালিয়ে পূজা কৰিলোঁ আগা পিছাকে হ'ল নহয় জানো এবাৰ লক্ষী পূজা আৰু কাতি বিহু সেয়াই আজিও সেয়া আমি তুলসী তলত চাকি দিলোঁ প্ৰাৰ্থনা কৰিলোঁ সেয়া আমাৰ তেনেকৈ কোনো ওচৰে পাঁজৰে আহিবলগীয়াও নাই মানে পূজা কাতি বিহু বুলি ঘৰতে সেয়া নিয়মটো কৰিলোঁ আমি মায়ে মায়ে আৰু এয়া আমাৰ জিঅ'ৰ এইবাৰ প্ৰথম কাতি বিহু আৰু লক্ষী পূজা চোৱা জিঅ' ইমান ঠাণ্ডা মাণ্ডাকৈ থাকে আমাৰ জিঅ' হেল্ল' কৈ দিয়া মই নমো নমো কৰিলোঁ কৈ দিয়া নমো নমো কৰিলোঁ অঁ কৈছে দেই আপোনালোক আমাৰ জিঅ'ও নমো নমো কৰিলে ন আৰু এইফালে মায়ে প্ৰসাদ ৰেডি কৰি আছে মোৰ প্ৰসাদ খাই ইমানে ভাল লাগে কিবা এটা পাতিলে মানে প্ৰসাদকেইটাৰ কাৰণে কিবা ৰৈ থাকোঁ আৰু খাবলৈ কাৰণে বৰ ভাল লাগে এনেকৈ নাৰিকল দি দিয়ে নাৰিকলকেইটা বাচি বাচি খাই পেলাওঁ আৰু মই পাইছে আহিবলৈ আৰু আমাৰ জিউক অকণমান গধূলি টাইমত এয়া ষ্ট্ৰলাৰখনতে উঠাই পিনি ইটো ৰুমৰ পৰা সিটো ৰুমলৈ এনেকৈ লৈ ফুৰাওঁ অলপ তাই সেইকণেই ভাল পায় আৰু নহ'লে বাহিৰত ওলাবলৈতো তেনেকৈ নাই ৰুমৰ ভিতৰতে গোটেই পৰ্দাবিলাক আঁতৰাই লওঁ তাৰপিছত লাইটকেইটা জ্বলাই লওঁ ইটো ৰুমৰ পৰা সিটো ৰুমলৈ যিমানকেইটা ৰুম আছে চবতে এনেকৈ ফুৰাই লৈ ফুৰাওঁ আৰু তাৰপিছত ৰখি দিলে মানে এনেকৈ ঠেলে তাই কেলৈ নাই চলা বুলি তাৰপিছত আকৌ কয় এনেকৈ
তাৰপিছত আকৌ চলাই দিওঁ অলপ দেৰি চলাওঁ তেনেকৈ আৰু